কোনফালে চাবি? কোনফালে? অঁ অঁ নাই আমি এইফালে আছোঁ, ফালে আমি আমি এতিয়া পিকনিকত গৈ আছোঁ। ৰাতি সাজ আমি ভাবিছোঁ ক'ৰবাত জংঘলৰ কিনাৰতে খাম। মুৰ্গী লৈ লোৱা হৈছে আৰু বাকী দুটিমান আছে, ৰক্তিম, প্ৰবাল প্ৰবাল আৰু আমাৰ জানটো আছে, বেঙাক ল'ম আৰু ভায়া আছে, লৈ বহি পেলাই এসাঁজ খাম বুলি ভাবিছোঁ। ভেৰি এক্সাইটেড, আজি আমি পৰ্ক খাম ন, পৰ্ক খাম, লগতে বুংগুৰি আছে আৰু বহুত কিবা কিবি আছে আৰু গোয়িং ইনটু দ্য ওয়াইল্ড, সো এক্সাইটিং। এনে কথা এটা কওঁ নেকি, আপুনি মই যদি বহি যাওঁ দুটা মানুহৰ জেগা বহি লওঁ। এইফালে দ বেছি আছে নালাগে, পাৰ্কৰ পৰা যাব, খালি অলপ মাটি দি লওঁ, এটা নলা আছে যাতে। লাষ্ট ট্ৰেইল নাইজাৰ হয় আৰু সি ৰাস্তাতে বহি আছে, আমি একদম কাষত আছোঁ, প্ৰায় এফুটমান হ'ব। জলদি লাইটটো দি দিয়াৰ কাৰণে সি একো হেৰি কৰিব পৰা নাই। খুব ধুনীয়া এটা চৰাই, আমাৰ অসমীয়াত যিটো দিনকণা বুলি কয়, গতিকে ইমান ক্লজ। So we are expecting to see some rhinos so that we can... Why did we decide to have dinner here again? I don't know. Excuse me, কথা এটা সুধো, এই জয় জয়তে যে আমি যে ইয়াত খানা খাব আহিছোঁ, কাবাচোন মেচটো আছে পাৰ হৈ আহিলে, সি আগলৈ যাওঁ। ৰাইনো ক্ৰছ কৰিছে, ৰাইনো ক্ৰছ কৰিছে খেতি খেতিৰ ফালে। মন ভয় লাগিছে, হাতী হয়, দতাল হাতী দাঁত আছে, মই দেখিলোঁ, জিলিকি আছে হাতীটোক, এইফালে পাৰ হৈ পেলাই নদীফালে ক্ৰছ কৰি দিলে, সেইটো চাইডে গ'ল নেকি যাবলৈ ফালে গ'লগে ন, গ'ল গ'ল। তাহলে আমি এতিয়া ইয়াতে খানা খাবলৈ আহিছোঁ, কিন্তু মেইন কথা হ'ল আমি আছে ঠিক আছে, আৰু খৰি অনা নাই, জ্বলাই খৰি বিচাৰি যাব লাগিব ৰাতি আন্ধাৰত। ঠিক আছে চাওঁ কি হয়। অঁ ক'ত আছে, কোনফালে? অঁ অঁ কোনফালে, মানে চাইডে চাইডে গৈছে নেকি? অঁ অঁ নাই আমি এইফালে, অঁ আমি ইয়াতে ইয়াতে এই ভাবিছোঁ ভাত সাজ খাই পেলাই যাম। ঠিক আছে, পালোঁ অলপকে দেখিলোঁ আৰু। এইটো উঠিছে, জ্বলাই থ'ব লাগিছিল ইয়াত, ধোঁৱাব যে ভয় হ'লে
This is salad for me. লগতে ফলো পা ভাত খাম ফলে লগত দুইটা বাই কবি আমি বন হাবি পানি ছিল ম চলে গলে আহিছো আৰু আহি পাইছো তেনেমানে পোৱালি এটা জঙ্গল পা মানে উলাই এটা থেথে কৰি একদম মানে মানে একবার যদি কেনেবাকে হে গাড়ি তলত যদি হিংটো লগাবলৈ পাই যায় নহয় বহুত জোৰ নহয় এটা বহুত জোৰ আৰু মানে কি গৰা টাইম না সেইটো জেগাটো প্ৰথমটো মনে কৰা নাই প্ৰথম দেখিছোঁ আগফালে হেৰি পোৱালিটো দৌৰিছে খুব ভাল পাইছে সিহঁতি পূৰা হাঁহিছে একদম সেইটো মাৰিছে পিছফালে এই আহি আছে যাবলৈ ওলাইছো আমি খাই বৈ আজৰি হ'লোঁ আৰু ভালে আগফালে খালি একো দেখা নাপায় অকণমান ভয় লাগিছে জাংগল কেট ফায়াৰ প্লেচ মোৰ ভৰিটো হমি আছে ইমান পাৰ্ট কোনে কৰে অহ নৰ্মেল মেকুৰী লিখা ন গোটেইবোৰ ইয়াৰো বেছি আকৌ অকণমান দুখতে হৈ গ'ল হৈ গ'ল হৈ গ'ল বহুত হ'ল পৰিবা এতিয়া পৰিবা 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 We had a great time last night. Aru itia hu iti had a session with the jungle cats. Aru they're like normal cats. So yeah, had fun. But olop bhoy lagi ase. কি হ'ল ভাল লাগিলে আৰু বেছি দিন নেকি মালিচ দিছিলে মোৰ মালিচ কেমানটো জনি জনি গাই দে জনি জনি গাই দিয়া গাই দিয়া দি দিয়া বিস্কুট দি দিয়া কাকো বিস্কুট দি দিয়া বাবা হা হা তুমি গুচি আহা এইফালে তুমি মোৰ ওচৰলৈ আহা অঁ আকৌ দি দিয়া দলিয়াই দিয়া দলিয়াই দিয়া জোৰকৈ দলিয়াই দিয়া Johnny, Johnny, Papa. Eating sugar, no mama. Telling lies, no mama. Open your mouth, bye bye. আগতে মই দেখিছো যে মানুহবোৰে হাত মাৰি পেলাই ৰাস্তাত পেলাই দিয়ে আৰু নিজৰ কিছুমান
ইজে কালি রাতে বিশ্বাস করা না গম পায়।